আজি আমাৰ ডক্টৰ নবীন বৰদলৈ মহাবিদ্যালয় সমাজতন্ত্ৰ বিভাগত শিক্ষক দিৱস উপলক্ষে কিছু অনুষ্ঠান আয়োজন কৰা হৈছে। আহকচোন আমি ভিডিঅ'টোৰ ভিতৰলৈ সোমাই যাওঁ। বন্তি প্ৰজ্বলন কৰিছে মহাবিদ্যালয়ৰ উপাধ্যক্ষ জোনালী দত্ত। উৰুলি দিয়া, উৰুলি দিব লাগে। শিক্ষক দিৱসৰ লগত সংগতি ৰাখি মহাবিদ্যালয়ৰ সমাজতত্ত্ব বিভাগৰ তথা স্বাক্ষৰ কৰিছে মহাবিদ্যালয়ৰ জ্যেষ্ঠ শিক্ষয়িত্ৰী স্বপ্নালী চৌধুৰী বুঢ়া বাইদেৱে। Kani shaan pahe kani linda, pal pal